নমস্কাৰ জিআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ লখিমপুৰত খালী হোৱা লাট মণ্ডলৰ কেইবাটাও পদৰ সম্পৰ্কত। ইতিমধ্যে ডেপুটি কমিশ্যনাৰৰ ফালৰ পৰা এডভাৰটাইজমেণ্ট জাৰি কৰা হৈছে এই পদসমূহৰ বাবে। এই পদসমূহৰ পে বেণ্ড আপোনালোকে চাওক 14,000ৰ পৰা 60,500 টকা আৰু গ্ৰেড পে হ'ল 6,200 টকা আৰু টোটেল পোষ্ট আছে 6টা, তাৰে আনৰিজাৰ্ভৰ বাবে 3টা, STPৰ বাবে 2টা, STHৰ বাবে 1টা। এই পদসমূহৰ বাবে যদি আপুনি আবেদন কৰিব বিচাৰে তেতিয়াহ'লে আপোনাৰ বয়স হ'ব লাগিব 18 বছৰৰ পৰা 40 বছৰৰ ভিতৰত। চৰকাৰী ৰুল অনুসৰি যিখিনি এজ ৰিলেক্সেশ্যন থাকে সেইখিনি ইয়াতো আছে। এডুকেশ্যনেল কোৱালিফিকেশ্যন চাওক, আপোনালোকে SSLC পাছ হ'বই লাগিব, লগতে আপোনালোকৰ ছমহীয়া RCC ট্ৰেইনিং পাছৰ চাৰ্টিফিকেট লাগিব, লগতে আপোনালোকৰ ছমহীয়া কম্পিউটাৰ চাৰ্টিফিকেটো লাগিব। তাৰ লগত আপোনালোকে ইংলিছ আৰু আছামিজত টাইপিং কৰিব পৰা হ'ব লাগিব। এপ্লিকেশ্যন ফিজ আপোনালোকৰ নাই আৰু আপোনালোকে যদি এপ্লাই কৰিব খুজিছে তেতিয়াহ'লে assam.gov.in লখিমপুৰ 2023 আপোনালোকে গৈ এপ্লাই কৰিব পাৰে। ইতিমধ্যে অনলাইন 25 ফেব্ৰুৱাৰীৰ পৰা হৈ আছে আৰু লাষ্ট ডেট হ'ল 11/3/2023। চিলেকশ্যন প্ৰচিডিউৰটো চাওক, যিহেতু আপোনালোকৰ ৰিটন টেষ্ট হ'ব, ৰিটন টেষ্টত ছাৰ্ভে ছেটেলমেণ্ট মেটাৰৰ ওপৰত 60 মাৰ্কছৰ প্ৰশ্ন থাকিব আৰু জেনেৰেল নলেজৰ ওপৰত থাকিব 20 মাৰ্কছৰ আৰু জেনেৰেল ইংলিছত থাকিব 15 আৰু মেথমেটিক্সৰ থাকিব 15। অল টোটেল 100 মাৰ্কছৰ আপোনালোকৰ পৰীক্ষা হ'ব। প্ৰতিটো ভেকেঞ্চিৰ বাবে 4জনকৈ কেণ্ডিডেটক প্ৰথম অৱস্থাত চিলেকশ্যন কৰা হ'ব ৰিটন টেষ্টৰ পৰা। তাৰপিছত আপোনালোকৰ ভাইভা হোষ্ট হ'ব আৰু আপোনালোকৰ ভাইভা হোষ্ট প্ৰেক্টিকেল হ'ব। প্ৰেক্টিকেলত আপোনালোকৰ শ্বৰ্ট লিষ্টেড যিখিনি কেণ্ডিডেট থাকিব তেওঁলোকৰ প্ৰেক্টিকেল হ'ব 50 মাৰ্কছৰ, ইংলিছ এণ্ড আছামিজ দুইটাতে। আপোনালোকে যদি এই পদসমূহৰ বাবে এপ্লাই কৰিম বুলি ভাবিছে তেতিয়াহ'লে ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ এই ন'টিফিকেশ্যনখন চাই ল'ব, যিহেতু ইয়াত যথেষ্টখিনি কথা উল্লেখ থাকে। যিখিনি নজনাকৈ যদি এপ্লাই কৰে তেতিয়াহ'লে আপোনালোকৰ এপ্লিকেশ্যন ৰিজেক্টো হ'ব পাৰে। গতিকে এই সকলোখিনি পঢ়ি আপোনালোকে এপ্লাই কৰিব পাৰিব এই পদসমূহৰ বাবে 11 মাৰ্চৰ ভিতৰত। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।